Sabagisa, Halmora Sabagisat Uttal Protibat Hajjosto Kurise, Sabagisar Shomik Kokole. Protibatkari Shomik Kokole, Gherao Kore, Bagisar Mukhya Karyalar. Bagisar Malik Pokkhoy, Dirghodinore Pora, Probonsona Kori Ohar Obhijog, Protibatkari Shomik Kokole. Malik Pokkhoy biruddhe enedhone khorgohosto hoi porise ei hokol shramik bagisa enedhone shramikokole protibadi karjyosuchi rupayan korise notun dormoha niti probotonor dabit telokor protibad samantaralbhabe durga pujar age age ji bonasor prohongotu utthapon hoise purbor dore 20 shotanko bonas hoyto bohu bagisar shramike napabo pare takloi honkito hoi porise ei hokol shramik telokor matro eta dabi 20 shotanko bonas telokok lagibo notun dormoha niti proboton hobo lagibo malikor hukhon niti nosolibo Because in our Ami, Amamul, Katahol, Amadoma, with the whole life like this, Colomai, I didn't know Sakai, Ama, Ejacolapa, Diction Luane. Dekot Kotur, Zanbahona, and Bolabot, who are Homat, Guahati Mohanagrid, Utkathol, Pua Onukapotro, Prostut Kurasokro. Niharbagot, Beharbarit, Gorsukar, Bokistaroki, Jila Poribohon, Bibage, Zutia of Visansola, Katkore, is Socroto. অভিযানত আৰক্ষীৰ জালত পৰিল ভুৱা অনুজ্ঞাপত্ৰ প্ৰস্তুত কৰা মাস্টাৰমাইণ্ড নিকুঞ্জ দাস লগতে আৰক্ষীয়ে জব্দ কৰে জালিয়াতি কৰা কেবাখনো অনুজ্ঞাপত্ৰ কম্পিউটাৰ আৰু প্ৰিন্টাৰ লগতে জব্দ হয় ৰাজ্যৰ ভিন্ন জিলাৰ লগতে দেশৰ ভিন্ন ৰাজ্যৰ 32 খন অনুজ্ঞাপত্ৰ 100 খন কাৰ্ড প্ৰিন্ট কৰিব পৰা অত্যাধুনিক কাৰ্ড আৰু 100 খন স্কেন সংলগ্ন কাৰ্ড ৰাজ্যৰ ভিন্ন জিলাৰ অনুজ্ঞাপত্ৰ বনোৱাৰ নামত দীৰ্ঘদিনে ধন লুটি আহিছিল বৰপেটাৰ নিকুঞ্জ দাসে বেহাৰবাৰীৰ এখন দোকানত ৰাখিছিল সামগ্ৰীসমূহ নলবাৰী কামৰূপ নগাঁও জিলাৰ লগতে পঞ্জাব ওড়িশা মুম্বাইৰ পৰিবহন বিভাগৰ সহি জাল কৰি ৰমৰমিয়া ব্যৱসায় চলাই আহিছিল ধৃত নিকুঞ্জয় শিৱসাগৰৰ গৌৰীসাগৰত বন বিভাগৰ বাহনত খন্দিওৱা বাহনখন জব্দ কৰা হৈছে জখলাবধত জব্দ হৈছে দুৰ্ঘটনা সংঘটিত কৰা কি বাহনখন টেংকাৰখনৰ খুন্দাত নিহত হৈছিল বন বিভাগৰ 5 গৰাকী কৰ্মচাৰী আৰক্ষী আটক কৰিছে টেংকাৰখনৰ চালক অনিল কুমাৰ যাদৱক জব্দ কৰা টেংকাৰখনৰ নম্বৰ হৈছে NL01N4509 31 আগষ্টত সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছিল বাহনসহ চালকজনে অৱশেষত শিৱসাগৰৰ গৌৰীসাগৰত বন বিভাগৰ বাহনত খন্দিওৱা এই বাহনখন জব্দ কৰা হৈছে চালকজনক আটক কৰা হৈছে জখলাবন্ধাত আৰক্ষী এই সফলতা লাভ কৰিছে এই টেংকাৰখনৰ খুন্দাতে নিহত হৈছিল বন বিভাগৰ 5জনকৈ কৰ্মচাৰী টেংকাৰখনৰ চালক অনিল কুমাৰ যাদৱ আৰক্ষীৰ জালত পৰিছে নিখা দেৰগাঁৱত ভয়াবহ পথ দুৰ্ঘটনা বাইক আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হ'ল দুজন দেৰগাঁও গোলাঘাট পণ্ডিত হেমচন্দ্ৰ গোস্বামী পথত এই ভয়াবহ দুৰ্ঘটনা সংঘটিত হয় সংকটজনক অৱস্থাত দুয়োকে গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় এই দুৰ্ঘটনাৰ ফলত চুচুৰময় হৈ পৰে বাইকখন আহত এজনক দেৰগাঁৱৰ অংকুৰ প্ৰতিম দাস বুলি চিনাক্ত কৰা হৈছে নিখাৰ ভাগত দেৰগাঁৱত এই ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হয় বাইক আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হয় দুজন নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাত দিনে নিশাই জাকে জাকে বন্যহস্তী জনাঞ্চলত প্ৰৱেশ কৰি সৃষ্টি কৰিছে আতংকময় পৰিৱেশৰ দিনৰ পোহৰতো ঘৰৰ পৰা ওলাবলৈ পথৰে অহা যোৱা কৰিবলৈ এতিয়া ভয় কৰা হৈছে নুমলীগড়বাসীয়ে এই দৃশ্য নুমলীগড়ৰ মূলফুলনি অঞ্চলৰ পোৱালিসহ 70-80টা বনৰীয়া হাতীৰ এটা জাকে বহুদিন ধৰি বিচৰণ কৰি আছে এই অঞ্চলটোত দিনৰ ভাগত সাবাগিছাত আশ্ৰয় লৈ সন্ধিয়া হোৱাৰ লগে লগে মূলফুলনি কোৱানি পুৰণি মাটি ফুলবাৰী বকিয়াল ৰংবং আদি অঞ্চলত প্ৰৱেশ কৰি নিশাৰ পৰা দিনলৈকে উপদ্ৰৱ চলায় ঘৰ দুৱাৰ ভাঙি খেতিপথাৰ অনিষ্ট কৰি ত্ৰাসৰ সৃষ্টি কৰি আহিছে হাতীৰ এই বৃহৎ জাকটোৱে স্থানীয় লোকসকলৰ দাবী ৰাজ্যৰ বন বিভাগে এই সংঘাত ৰোধৰ ব্যৱস্থা শীঘ্ৰে গ্ৰহণ কৰক অন্যথা আৰু অধিক ভয়াবহ হৈ উঠিব পৰিস্থিতি মুফলি অঞ্চলত এটা বৃহৎ হাতী জাক প্ৰায় 70-80টা দলে আহি সন্ত্ৰাসৰ সৃষ্টি কৰিছে দিনে ৰাতে ৰাইজক অনিষ্ট সাধন কৰিছে ঘৰ ভাঙি নষ্ট কৰিছে দিনতো বাদে ৰাতিও আহে সেইটো কথা নহয় ৰাতিও হাতী ওলাই ৰাতি ওলাইতে সবেই গম পায় কিন্তু দিনতো হাতী মানে ৰাস্তা পাই পাপা হ'ব নহয় মানে বিশেষকৈ কি হয় ৰাতি আমি ফোন কো ফাৰ্ষ্টৰকে ফোন ৰিসিভ নকৰে বলা আমি নাই বলে তা ফোনটো ৰিসিভ নকৰে ইটো কও বলে এটো চাব সকাবালা জিটো মানে ফাৰ্ষ্ট অফ অল জিটো আমাৰ সহায় পাবলা ইটো হয় মতে আমি সকাবাল পৰা নাপাও অবশেষত ৰাজস্থানলৈ উভতাই পঠিয়াব তৰংগাৰক্ষীয়ে জব্দ কৰা পাঁচটা কৈয়ত মংগলদৈ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে উৎকিতা উভতাই পঠিয়াবলৈ ৰায় প্ৰদান কৰিছে SPCA নামৰ সংস্থাটোক উৎকিতা ৰাজস্থানলৈ লৈ যোৱাৰ নিৰ্দেশ দিয়া হৈছে ইদৰ সময়ত কুৰবানীৰ বাবে অনা 6টা উট জব্দ কৰিছিল তৰংগাৰক্ষীয়ে ধুলাথনাতে ৰখা অৱস্থাত জলবায়ু পৰিৱৰ্তন তথা খাদ্যৰ অভাৱত ইয়াৰে এটা উটৰ মৃত্যু হৈছিল বৰ্তমান 5টা উট বাছি আছে এই 5টা উটক পুনৰ ৰাজস্থানলৈ উভতাই পঠিওৱাৰ সকলো পদক্ষেপ গ্ৰহণ কৰা হৈছে 19 আগষ্ট को हम लोगों ने रिवीजन दिया था जो कि 10 तारीख को जो 5 ऊँट पकड़े गए थे धोला थाना के द्वारा और 1 ऊँट पकड़े गए थे मंगलदोई थाना दरंग के द्वारा तो 19 को हमने रिवीजन डाला था सेशन कोर्ट में 30 तारीख को सेशन कोर्ट ने इसका ऑर्डर दिया है जिसमें उन्होंने SPCA जो कि सोसाइटी फॉर प्रिवेंशन ऑफ क्रुएल्टी टू एनिमल्स जो डिस्ट्रिक्ट वाइज होता है पूरे देश में उसको या किसी एनिमल वेलफेयर ऑर्गेनाइजेशन को हैंड ओवर करके उनको सुरक्षित ये डिस्ट्रिक्ट कलेक्टर के सहयोग से वो सारा कुछ प्रबंध करवाएंगे सुविधा देंगे और उसको राजस्थान भेजवाना है